সকলকে মোর চ্যানেললৈ আদৰণি জনালো। আজি মই তোমালোকক 6th চেপ্টাৰ দা ক্রাইসিস অফ কনস্টিটিউশনাল অর্ডারৰ ওপৰত আলোচনা কৰিম। তোমালোকে ভালদৰে চাই যাবা। সাংবিধানিক শৃংখলাৰ সংকট ক্লাছ 11ত তোমালোকে পাইছা যে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ হাতত জৰুৰীকালীন ক্ষমতা থাকে। জাতীয় জৰুৰী অৱস্থা কোনো ৰাজ্যত সাংবিধানিক অচল অৱস্থাক লৈ জৰুৰী অৱস্থা আৰু বিত্তীয় সংকটক লৈ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে। 1975 চনৰ 25 জুলাইত ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে সেই সময়ৰ ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলি আহমেদে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। আৰু এই জৰুৰীকালীন অৱস্থাটো আছিল যে জাতীয় জৰুৰীকালীন অৱস্থা। সেই সময়ৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত যিখন চৰকাৰ গঠন হৈছিল সেইখন চৰকাৰত ভাৰতবৰ্ষৰ জনসাধাৰণ অসন্তুষ্ট হৈ ইন্দিৰা গান্ধীৰ পদত্যাগৰ বাবে দাবী তুলিছিল। আৰু তেতিয়া ইন্দিৰা গান্ধীয়ে এই জনসাধাৰণখিনিক নিয়ন্ত্ৰণ কৰিবলৈ ফখৰুদ্দিন আলি আহমেদক জৰুৰীকালীন অৱস্থা ঘোষণা কৰিবলৈ পৰামৰ্শ দিছিল। আৰু ইন্দিৰা গান্ধীৰ পৰামৰ্শ মতে 1975 চনৰ 25 জুনত সেই সময়ৰ ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলি আহমেদে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। ইয়াৰ পিছত 1977 চনৰ লোকসভাৰ 6th নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু এই নিৰ্বাচনত জাতীয় কংগ্ৰেছ দলৰ পতন ঘটিছিল। আৰু 1977 চনৰ এই চৰকাৰখন জনতা দলৰ দ্বাৰা গঠিত হৈছিল। কিন্তু জনতা দলৰ চৰকাৰখনে 5 বছৰ কাল সম্পূৰ্ণ কৰিব নোৱাৰিলে। সেইকাৰণে 1980 চনত মধ্যৱৰ্তীকালীন নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু এই নিৰ্বাচনত জাতীয় কংগ্ৰেছ দলে পুনৰ চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল। এইখিনি কথাতে ইয়াক দাঙি ধৰা হৈছে। এতিয়া তোমালোকক মই প্ৰশ্ন উত্তৰবিলাক দি যাম। 1 নম্বৰ, ভাৰতীয় ৰাজনীতিৰ এক কলা অধ্যায় বুলিলে আমি কি বুজো? উত্তৰ, সংবিধানৰ 352 নম্বৰ অনুচ্ছেদ মতে আভ্যন্তৰীণ বিশৃংখলাৰ ভেটিত ভাৰতবৰ্ষত 1975 চনৰ 25 জুনত জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। ইয়াকে ভাৰতীয় ৰাজনীতিৰ এক কলা অধ্যায় বোলা কৈছিল। 2 নম্বৰ প্ৰশ্ন, ভাৰতবৰ্ষত কেতিয়া পোনপ্ৰথমে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছিল? উত্তৰ, 1975 চনৰ 25 জুনত। 3 নম্বৰ প্ৰশ্ন, সংবিধানৰ কোনটো অনুচ্ছেদ মতে ভাৰতত জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে? উত্তৰ, সংবিধানৰ 352 নম্বৰ অনুচ্ছেদ মতে ভাৰতত জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে। 4 নম্বৰ প্ৰশ্ন, 1975 চনত জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰাৰ সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি কোন আছিল? ফখৰুদ্দিন আলি আহমেদ। 5 নম্বৰ প্ৰশ্ন, উৎসৰ্গীকৃত আমলাতন্ত্ৰ মানে কোনবিলাকক বুজা যায়? উত্তৰ, উৎসৰ্গীকৃত আমলাতন্ত্ৰই সংবিধানত উল্লেখ থকা আদৰ্শ আৰু নীতিৰ প্ৰতি দায়বদ্ধতা প্ৰকাশ কৰাৰ উপৰিও ক্ষমতাত অধিষ্ঠিত ৰাজনৈতিক দলৰ মতাদৰ্শৰ প্ৰতি দায়বদ্ধ হৈ থকাকে বুজা যায়। 6 নম্বৰ প্ৰশ্ন, ন্যায়পালিকাৰ সৈতে কেন্দ্ৰীয় সংসদৰ সংঘাতৰ বিষয়ে লিখা। উত্তৰ, 1971 চনৰ নিৰ্বাচনৰ পিছত ভাৰতবৰ্ষত যিখন কংগ্ৰেছ চৰকাৰ গঠন হৈছিল সেইখন চৰকাৰৰ লগত ন্যায়পালিকাৰ সংঘাত হৈছিল। এই সময়ত ইন্দিৰা গান্ধীয়ে শাসনৰ ক্ষেত্ৰত স্বেচ্ছাচাৰীমূলক মনোভাৱ বৃদ্ধি কৰিছিল। তেওঁৰ একনায়কত্ববাদী চৰিত্ৰ নিয়ন্ত্ৰণ কৰিবৰ বাবে ন্যায়পালিকাসমূহত বিভিন্ন সাংবিধানিক প্ৰশ্নৰ উদয় হৈছিল। এতিয়া প্ৰশ্নবিলাক চাবা। প্ৰথমতে
সাংসদে মৌলিক অধিকার বাতিল কৰিব পাৰেনে? দ্বিতীয়তে সংবিধান সংশোধনীৰে সম্পত্তি অধিকাৰ সংসদে সংকুচিত কৰিব পাৰেনে? তিনি নম্বৰ প্ৰশ্ন, নিৰ্দেশ নীতিৰ খাতিৰত মৌলিক অধিকাৰ সংসদে সংকুচিত কৰিব পাৰেনে? এইবোৰ প্ৰশ্নত ন্যায়ালয়ে নকাৰাত্মক স্থিতি গ্ৰহণ কৰিছিল, অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ মতে প্ৰথমতে সংসদে মৌলিক অধিকাৰ বাতিল কৰাৰ ক্ষমতা নাই, দ্বিতীয়তে সংসদে মৌলিক অধিকাৰ সংকুচিত হোৱাকৈ কোনো সংবিধান সংশোধনী কৰিব নোৱাৰে, তৃতীয়তে নিৰ্দেশাত্মক নীতিৰ খাতিৰতো মৌলিক অধিকাৰ সংকুচিত কৰিব নোৱাৰে। ফলস্বৰূপে সংসদ আৰু ন্যায়পালিকাৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল। কেশৱানন্দ ভাৰতীৰ মকৰ্দমাত উচ্চতম ন্যায়ালয়ে সংবিধানৰ মৌলিক গাঁথনি সংসদে পৰিৱৰ্তন কৰিব নোৱাৰে বুলি ৰায়দান দিছিল, আৰু এই ৰায়দানৰ জৰিয়তে উচ্চতম ন্যায়ালয়ে সংসদৰ সংবিধান সংশোধনী ক্ষমতাৰ ওপৰত সীমাবদ্ধতা আনিছিল। উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় সংসদৰ সংবিধান সংশোধনী ক্ষমতাৰ ওপৰত সীমাবদ্ধতা আৰোপ কৰাটো ইন্দিৰা গান্ধীয়ে সহ্য কৰিব পৰা নাছিল, সেয়েহে কেশৱানন্দ ভাৰতী মকৰ্দমাৰ ৰায়দানৰ কিছুদিন পিছত উচ্চতম ন্যায়ালয়ে মুখ্য ন্যায়াধীশৰ পদটো খালী হোৱাত তিনিজন জ্যেষ্ঠ ন্যায়াধীশক অতিক্ৰম কৰি এ এন ৰায় ইন্দিৰা গান্ধীৰ পৰামৰ্শমতে ৰাষ্ট্ৰপতিয়ে মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিছিল। সাত নম্বৰ প্ৰশ্ন, কোনজন ব্যক্তিৰ গোচৰৰ পৰা ভিত্তি কৰিয়েই ন্যায়ালয়ে ইন্দিৰা গান্ধীৰ নিৰ্বাচনক অবৈধ বুলি ঘোষণা কৰিছিল আৰু গোচৰটো কি আছিল? উত্তৰ, 1971 চনৰ নিৰ্বাচনত ইন্দিৰা গান্ধীয়ে পৰাজিত কৰা প্ৰতিদ্বন্দ্বী ৰাজ নাৰায়ণে এলাহাবাদ উচ্চ ন্যায়ালয়ত দিয়া গোচৰৰ পৰা ভিত্তি কৰিয়েই ন্যায়ালয়ে ইন্দিৰা গান্ধীৰ নিৰ্বাচনক অবৈধ বুলি ঘোষণা কৰিছিল। গোচৰটো আছিল এনেকুৱা যে 1971 চনৰ নিৰ্বাচনৰ সময়ত ইন্দিৰা গান্ধীয়ে চৰকাৰী যন্ত্ৰটোক মানে আচলতে কৰ্মচাৰীসকলৰ কথা কৈছে, নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰিছিল, আৰু এই কাৰ্যটোৰ বাবে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ জগমোহন লাল সিনহাই ইন্দিৰা গান্ধীক দোষী সাব্যস্ত কৰিছিল। আঠ নম্বৰ প্ৰশ্ন, গুজৰাটৰ নৱনিৰ্মাণ আন্দোলনৰ ওপৰত চমু টকা লিখা। উত্তৰ, 1974 চনৰ জানুৱাৰী মাহত খাদ্যৰ নাটনি, খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু উচ্চ পৰ্যায়ৰ প্ৰশাসনত দুৰ্নীতিৰ বিৰুদ্ধে গুজৰাটৰ ছাত্ৰসকলে নৱনিৰ্মাণ আন্দোলন আৰম্ভ কৰিছিল। গুজৰাটৰ এল ডি কলেজ অৱ ইঞ্জিনিয়াৰিং নামৰ অভিযান্ত্ৰিক শিক্ষানুষ্ঠানৰ হোষ্টেলৰ মাচুল 20% বৃদ্ধি হোৱাত তাৰ ছাত্ৰসকলে প্ৰতিবাদ কৰিছিল। এই আন্দোলন ইমানেই গাঢ় হৈছিল যে গুজৰাটত ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰিবলগীয়া হৈছিল। বিৰোধী দলসমূহে ৰাজ্যখনত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ দাবী উত্থাপন কৰিছিল। সেই সময়ৰ কংগ্ৰেছ অ দলৰ নেতা মোৰাৰজী দেশাইয়ে বিৰোধী দলৰ এই দাবীক সমৰ্থন কৰিছিল। অৱশেষত ছাত্ৰ সমাজৰ আৰু বিৰোধী দলৰ হেঁচাত পৰি গুজৰাটত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ বাধ্য হৈছিল। 1975 চনত গুজৰাটত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাত কংগ্ৰেছ দলে পৰাজিত হৈছিল। ন নম্বৰ প্ৰশ্ন, সৰ্বাত্মক বিপ্লৱ কোনে আৰম্ভ কৰিছিল? উত্তৰ, জয়প্ৰকাশ নাৰায়ণে সৰ্বাত্মক বিপ্লৱ আৰম্ভ কৰিছিল। দহ নম্বৰ প্ৰশ্ন, 1977 চনৰ ৰেল আন্দোলনক কোনে নেতৃত্ব দিছিল? উত্তৰ, জৰ্জ ফাৰ্ণাণ্ডেজে। এঘাৰ নম্বৰ প্ৰশ্ন, জয়প্ৰকাশ নাৰায়ণ কোন আছিল? উত্তৰ, ক
কংগ্রেস সোশ্যালিস্ট দলের প্রতিষ্ঠাপক সাধারণ সম্পাদক আছিল জয়প্রকাশ নারায়ণ। 12 নম্বর প্রশ্ন, বিহারের আন্দোলনটির উপর চমু থাকা লিখা। 1974 চনের মার্চ মাহত খাদ্য সামগ্রীর মূল্যবৃদ্ধি, খাদ্যর নাটনি, নিবনুয়া সমস্যা আর দুর্নীতির বিরুদ্ধে গুজরাটের নিচিনাক বিহারের ছাত্রসকল সংগঠিত হয়ে আন্দোলন আরম্ভ করেছিল। এই আন্দোলনকারী ছাত্রসকলে আন্দোলনটির নেতৃত্ব বহন করবলৈ সমাজবাদী নেতা জয়প্রকাশ নারায়ণক আমন্ত্রণ করেছিল। তেতিয়া জয়প্রকাশ নারায়ণে নেতৃত্ব প্রদান করার লগে লগে সমাজের বিভিন্ন শ্রেণীর লোক এই ছাত্র আন্দোলনটির লগত জড়িত হয়ে পড়েছিল আর আন্দোলনটি সর্বাত্মক বিপ্লব হয়ে উঠিছিল। জয়প্রকাশ নারায়ণে বিহারের কংগ্রেস সরকারের পদত্যাগের দাবি করেছিল। অহিংস পদ্ধতিরে আন্দোলন করে প্রকৃত গণতন্ত্র প্রতিষ্ঠা করবলৈ চেষ্টা করেছিল। বিহারের এই আন্দোলনটি লাহে লাহে বিহারের চারিসীমা অতিক্রম করে ভারতের অন্যান্য অঞ্চলসমূহলৈ বিস্তার হয়েছিল। সেই সময়ত রেল বিভাগের কর্মচারীসকলে বোনাস আর চাকরির উন্নত পরিবেশের দাবি আন্দোলন আরম্ভ করেছিল। এই দাবির প্রতি সরকারে গুরুত্ব প্রদান নকরাত জর্জ ফার্নান্ডেজের নেতৃত্ব রেলপথ কর্মচারীসকলের সংগ্রাম সমিতিয়ে 1974 চনের মে মাহত রাষ্ট্রজোড়া ধর্মঘট করেছিল। সরকারে এই ধর্মঘটক বেআইনি বলে পরিগণিত করেছিল আর বহুতো আন্দোলনকারী সরকারে আটক করে রাখিছিল। অবশেষত 20 দিন ধরে এই আন্দোলনটি চলিছিল আর কোনো সমাধান নোহোৱাকৈ আন্দোলনটির সমাপ্তি ঘটিছিল। 13 নম্বর প্রশ্ন, নক্সাল আন্দোলনের উপর চমু থাকা লিখা। উত্তর, 1967 চনত ভারতীয় কমিউনিস্ট পার্টির মার্ক্সবাদী স্থানীয় নেতার নেতৃত্ব পশ্চিমবঙ্গের দার্জিলিং পার্বত্য জেলার নক্সালবাড়ী আরক্ষী থানার অধীনত থাকা অঞ্চলত একটা কৃষক বিদ্রোহ হয়েছিল। ইয়াতে নক্সাল আন্দোলন বলে জানা যায়। এই আন্দোলনটি নক্সালবাড়ী আরক্ষী থানার অধীনস্থ অঞ্চলের পৰা ভারতের বেলেগ স্থানলৈও বিয়পি পড়েছিল। নক্সাল আন্দোলনকারীসকলে ধনী জমিদারসকলের পৰা কৃষিভূমি কাড়ি আনি দরিদ্র ভূমিহীন কৃষকসকলের মাজত বিতরণ করেছিল। তেতিয়া পশ্চিমবঙ্গের কংগ্রেস সরকারে আন্দোলনটি দমন করেছিল যদিও নক্সাল আন্দোলনের প্রভাব আদিবাসী অধ্যুষিত এলাকা সমূহত পড়েছিল। 14 নম্বর প্রশ্ন, ভারতের কোনটো অঞ্চলত মার্ক্সবাদ লেনিনবাদ শক্তিশালী আছিল? উত্তর, পশ্চিমবঙ্গের দার্জিলিং অঞ্চলত। 15 নম্বর প্রশ্ন, ভারতীয় কমিউনিস্ট পার্টি মার্ক্সবাদী লেনিনবাদী কার নেতৃত্ব গঠিত হয়েছিল? উত্তর, সারু মজুমদারের নেতৃত্ব। 16 নম্বর প্রশ্ন, নক্সালবাদী আন্দোলনের মূল নায়ক কোন আছে? উত্তর, সারু মজুমদার। 17 নম্বর প্রশ্ন, ভারতবর্ষত 1975 চনের 25 জুনত পোন প্রথমবারের বাবে কিয় জাতীয় জরুরীকালীন অবস্থা ঘোষণা করেছিল? উত্তর, 1971 চনের লোকসভার পঞ্চম নির্বাচনত ইন্দিরা গান্ধীর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করে পরাজিত হওয়া প্রার্থী রাজনারায়ণে ইন্দিরা গান্ধীর নির্বাচনী প্রচার কার্যক লৈ এলাহাবাদ উচ্চ ন্যায়ালয়ে এক গোচর দিছিল আর এই ন্যায়ালয়ে 1975 চনের 12 জুনত গোচরটির উপর ভিত্তি করে রায় দিছিল যে নির্বাচনী প্রচার কার্যত সরকারি চাকরিয়ালক নিয়োগ করাটো সংবিধান বিরোধী, গতিকে ইন্দিরা গান্ধী প্রধানমন্ত্রী হয়ে থাকিব নোৱাৰে। তেতিয়া এলাহাবাদ উচ্চ ন্যায়ালয়ে দিয়া রায়ের বিরুদ্ধে ইন্দিরা গান্ধীয়ে উচ্চতম ন্যায়ালয়ে আবেদন করেছিল।
আর উচ্চতম ন্যায়ালয়ে এলাহাবাদ উচ্চ ন্যায়ালয়ের রায়দানক সাময়িকভাবে স্থগিত রাখবলৈ নির্দেশ দিছিল। সেই সময়তে বিহারত সংগঠিত হওয়া সর্বাত্মক বিপ্লবর নেতা জয়প্রকাশ নারায়ণে ইন্দিরা গান্ধীর পদত্যাগের বাবে দাবি তুলিছিল। আনকি 1975 সনের 25 জুনত দিল্লির রামলীলা ময়দানত এক গণসমারোহর আয়োজন করেছিল। লগতে দেশের সশস্ত্র বাহিনী, আরক্ষী বাহিনী আর সরকারি চাকরিয়াল সকলক সরকারক কোনো ধরনের অনৈতিক আর অবৈধ কামকাজত সহযোগ নকরিবলৈ আহ্বান জানাইছিল। এনে পরিস্থিতিত গোটেই ভারতবর্ষতে কংগ্রেসের বিপক্ষে বতাহ বলিছিল। এনে ধরনের বিভিন্ন সংকট আর অস্থির পরিবেশের সম্মুখীন হয়ে ইন্দিরা গান্ধীয়ে সেই সময়ের রাষ্ট্রপতি ফখরুদ্দিন আলী আহমেদক জাতীয় জরুরীকালীন অবস্থা ঘোষণা করবলৈ পরামর্শ দিছিল। ইন্দিরা গান্ধীর পরামর্শ মতে 1975 সনের 25 জুনের রাতেই রাষ্ট্রপতিয়ে ভারতত জরুরীকালীন অবস্থা ঘোষণা করেছিল। 18 নম্বর প্রশ্ন, জাতীয় জরুরীকালীন অবস্থা ঘোষণা করার ফলাফল কি আছে? উত্তর, 1 নম্বর, দেশজুড়ি হয়ে থাকা বিক্ষোভ আন্দোলন আর ধর্মঘটসমূহ বন্ধ করে দিছিল। 2 নম্বর, আভ্যন্তরীণ নিরাপত্তা রক্ষা আইনের অধীনত আন্দোলনকারী লগতে বিরোধী দলের নেতা গ্রেপ্তার করেছিল। জয়প্রকাশ নারায়ণ, মোরারজি দেশাই, অটল বিহারী বাজপেয়ী, চন্দ্রশেখর আদি গ্রেপ্তার করেছিল। এওলোকর উপরেও বহুতো পণ্ডিত, সংবাদ মাধ্যমের লগত জড়িত লোক, ব্যবসায়ী গোষ্ঠী, ছাত্র নেতা আদালত হাজির করা হয়েছিল। 3 নম্বর, গণমাধ্যম সমূহের স্বাধীনতা সম্পূর্ণরূপে লোপ পাইছিল। সরকারে বাতৰি কাকতৰ উপর নিষেধাজ্ঞা জারি করেছিল। 4 নম্বর, নাগরিকর সকলবিলাক মৌলিক অধিকার বাতিল করেছিল। 5 নম্বর, নিবারক নিরোধ আইনের প্রবর্তন করেছিল। 6 নম্বর, রাষ্ট্রখনের সকল ক্ষমতা প্রধানমন্ত্রী আর ঘনিষ্ঠ আমলাতান্ত্রিক বিষয়ের হাতত কেন্দ্রীভূত হয়েছিল। ভারতের সমগ্র শাসন ব্যবস্থা একাত্মক ব্যবস্থালৈ রূপান্তরিত হয়েছিল। 19 নম্বর প্রশ্ন, কুড়িদফীয়া আঁচনি কোনে আর কেতিয়া গ্রহণ করেছিল? এই আঁচনিখনত অন্তর্ভুক্ত বিষয়সমূহ কি আছিল? উত্তর, জরুরীকালীন অবস্থার সময়ত অর্থাৎ 1975 সনত ইন্দিরা গান্ধীর সরকারে কুড়িদফীয়া আঁচনি ঘোষণা করেছিল। এই আঁচনিত অন্তর্ভুক্ত বিষয়সমূহ আছিল ভূমি সংস্কার, ভূমি পুনর বিতরণ, কৃষি মজুরির পুনরীক্ষণ, দাসত্ব প্রথা দূরীকরণ, পরিচালনা কার্যত শ্রমিক সকলের অংশগ্রহণ ইত্যাদি। 20 নম্বর প্রশ্ন, জরুরীকালীন অবস্থার পর জনসাধারণে কি শিক্ষা পাইছিল? উত্তর, 1 নম্বর, জরুরীকালীন সময়ছোৱাত দেশের সকলবিলাক ক্ষমতা কেন্দ্রীয় সরকারের হাতত কেন্দ্রীভূত হয়েছিল আর আন অনুষ্ঠানসমূহের কর্তৃত্ব লোপ পাইছিল। অর্থাৎ এই সময়ত গণতান্ত্রিক কামসমূহের যে সংকোচন ঘটিছিল সেই কথাটো জনসাধারণে বুঝি উঠিছিল। 2 নম্বর, বর্তমান আভ্যন্তরীণ জরুরীকালীন অবস্থা কেবল সশস্ত্র বিদ্রোহের পরিপ্রেক্ষিততে ঘোষণা করবা হয়েছে। মন্ত্রীসভায় জরুরীকালীন অবস্থা ঘোষণার বাবে রাষ্ট্রপতিক লিখিত পরামর্শ আগবাব লাগিব। 3 নম্বর, জরুরীকালীন অবস্থায় নাগরিক স্বতন্ত্রতার মূল্য সম্পর্কে সকলকে সজাগ করে তোলে। 4 নম্বর, গণতান্ত্রিক ব্যবস্থা সংবাদ মাধ্যমের স্বাধীনতা যে মহারি পেলাব নালাগে সেই শিক্ষাটো জরুরীকালীন অবস্থায় দিলে। 21 নম্বর প্রশ্ন, 1977 সনের লোকসভার নির্বাচনত বিরোধী দলসমূহে কি ধ্বনিরে প্রতিদ্বন্দ্বিতাত নামি পড়েছিল? উত্তর, গণতন্ত্র রক্ষা করা ধ্বনিরে বিরোধী দলসমূহে 1977 সনের নির্বাচনত প্রতিদ্বন্দ্বিতাত নামি পড়েছিল। 22 নম্বর প্রশ্ন, জনতা পার্টি দলটো কেতিয়া গঠন হয়েছিল? উত্তর, 1977 সনের ষষ্ঠ লোকসভা নির্বাচনের প্রাক মুহূর্তত কংগ্রেসের বিরোধী দলসমূহ একলগ হয়ে জনতা নামের দলটো গঠন হয়েছিল।
23 নম্বৰ প্ৰশ্ন জনতা পাৰ্টি দলৰ নেতৃত্ব কোনে বহন কৰিছিল উত্তৰ জয়প্ৰকাশ নাৰায়ণ 24 নম্বৰ প্ৰশ্ন 1977 চনৰ লোকসভাৰ ষষ্ঠ নিৰ্বাচনৰ বিষয়ে লিখা উত্তৰ 1977 চনৰ লোকসভাৰ ষষ্ঠ নিৰ্বাচনত জনতা পাৰ্টি আৰু ইয়াৰ মিত্ৰ দল সমূহে মুঠ 542 খন আসনৰ ভিতৰত 330 খন আসন লাভ কৰিছিল জনতা পাৰ্টিয়ে অকলে 295 খন আসনত জয়লাভ কৰি একক সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম হৈছিল উত্তৰ ভাৰতত বিশেষকৈ বিহাৰ উত্তৰ প্ৰদেশ দিল্লী হাৰিয়ানা আৰু পঞ্জাৱৰ কোনো এটা সমষ্টিতে কংগ্ৰেছ দলে জয়লাভ কৰা নাছিল ৰায়বেৰেলী সমষ্টিত ইন্দিৰা গান্ধী আৰু আমেথিত সঞ্জয় গান্ধীয়ে পৰাজয় বৰণ কৰিছিল মহাৰাষ্ট্ৰত গুজৰাটত দক্ষিণ ভাৰতৰ ৰাজ্যসমূহত কংগ্ৰেছ দলে জয়লাভ কৰিছিল এই নিৰ্বাচনত কংগ্ৰেছ দলে মাত্ৰ 100 আসনহে লাভ কৰিছিল 25 নম্বৰ প্ৰশ্ন জনতা চৰকাৰৰ ভাৰতত কেতিয়া গঠন হৈছে উত্তৰ 1977 চনৰ লোকসভাৰ নিৰ্বাচনত জনতা পাৰ্টিয়ে একক সংখ্যাগৰিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰিছিল 26 নম্বৰ প্ৰশ্ন ভাৰতত জনতা দলৰ দ্বাৰা গঠিত হোৱা চৰকাৰখন কিয় কাৰ্যকাল শেষ নহওঁতে ভাঙি গৈছে উত্তৰ 1977 চনৰ লোকসভা নিৰ্বাচনত জনতা পাৰ্টিয়ে একক সংখ্যাগৰিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰিছিল যদিও দলটোৰ নেতাসকলৰ মাজত সমন্বয়ৰ অভাৱ হৈছিল প্ৰধানমন্ত্ৰীৰ পদৰ বাবে মৰাৰজী দেশাই চৰণ সিং আৰু জগজীৱন ৰামৰ মাজত প্ৰতিযোগিতা হৈছিল অৱশেষত দলৰ সিদ্ধান্ত মৰ্মে মৰাৰজী দেশাইয়ে প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ লৈছিল তাৰ পিছতো দলৰ ভিতৰত সু নেতৃত্ব নিয়মানুৱৰ্তিতা আৰু উমৈহতীয়া কাৰ্যাৱলীৰ অভাৱৰ ফলত জনতা পাৰ্টীয়ে আশা কৰা ধৰণে ভাৰতীয় ৰাজনীতিত কোনো পৰিৱৰ্তন আনিবলৈ সক্ষম হোৱা নাছিল দলটোৰ লাহে লাহে বিভাজনীয় ঘটিবলৈ ধৰা চৰকাৰ গঠনৰ 18 মাহ সম্পূৰ্ণ নহওঁতে জনতা দলৰ চৰকাৰখন ভাঙি গৈছিল 27 নম্বৰ প্ৰশ্ন 1977 চনৰ লোকসভা নিৰ্বাচনৰ পৰিণাম কি আছিল উত্তৰ 1 নম্বৰ 1977 চনৰ নিৰ্বাচনে ভাৰতবৰ্ষত কংগ্ৰেছ দলৰ আধিপত্য কিছুদিনৰ কাৰণে অন্ত পেলাইছিল 2 নম্বৰ কেন্দ্ৰত প্ৰথমবাৰৰ বাবে মৰ্চা চৰকাৰ গঠন হৈছিল 3 নম্বৰ জনতা দলৰ দ্বাৰা গঠিত হোৱা চৰকাৰখনে অন্যান্য পিছপৰা সম্প্ৰদায়ৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ মণ্ডল আয়োগ গঠন কৰিছিল 28 নম্বৰ প্ৰশ্ন চাহ আয়োগ কোনে নিযুক্তি দিছিল আৰু কিয় দিছিল উত্তৰ 1977 চনৰ মে মাহত গঠিত হোৱা জনতা দলৰ চৰকাৰখনে উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ জে চি শ্বাহৰ নেতৃত্বত এখন তদন্ত আয়োগ গঠন কৰিছিল জৰুৰীকালীন অৱস্থাত চলি থকা সময়ত কংগ্ৰেছৰ চৰকাৰখনৰ দ্বাৰা হোৱা ক্ষমতাৰ অপব্যৱহাৰ গণতন্ত্ৰ বিৰোধী কঠোৰ নীতি নিয়ম প্ৰৱৰ্তন আদি অনুসন্ধান কৰিবলৈ এই আয়োগ নিযুক্তি দিছিল 29 নম্বৰ প্ৰশ্ন জনতা চৰকাৰে গ্ৰহণ কৰা উদ্যোগসমূহ কি আছিল উত্তৰ 1 নম্বৰ জৰুৰীকালীন সময়ত কংগ্ৰেছ চৰকাৰে 42 নম্বৰ সংবিধান সংশোধনী আইনত যিবিলাক নেতিবাচক ব্যৱস্থা ৰাখিছিল জনতা চৰকাৰে 46 নম্বৰ সংবিধান সংশোধনী আইনৰ জৰিয়তে সেইবিলাক আঁতৰ কৰিছিল 2 নম্বৰ সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ পৰা আঁতৰাই আইনগত অধিকাৰৰ মৰ্যাদা প্ৰদান কৰিছিল 3 নম্বৰ লোকসভা আৰু ৰাজ্য বিধানসভাৰ কাৰ্যকাল 6 বছৰৰ পৰা পুনৰ 5 বছৰলৈকে হ্ৰাস কৰিছিল 4 নম্বৰ মন্ত্ৰীসভাই প্ৰেৰণ কৰা পৰামৰ্শসমূহ পুনৰ বিবেচনাৰ বাবে উভতাই পঠিওৱাৰ অধিকাৰ প্ৰদানেৰে ৰাষ্ট্ৰপতিৰ পদমৰ্যাদা অধিক কৰিছে 5 নম্বৰ ন্যায়ালয়সমূহৰ পৰা কাঢ়ি নিয়া ক্ষমতা আৰু পদমৰ্যাদা পুনৰ প্ৰতিষ্ঠা কৰিছে 6 নম্বৰ নিৰ্দেশক নীতিৰ তুলনাত মৌলিক অধিকাৰক উচ্চ
স্থান প্রদান কৰিছিল। সাত নম্বৰ জৰুৰীকালীন অৱস্থাত প্ৰৱৰ্তন কৰা কঠোৰ আইনসমূহ বাতিল কৰিছিল। ত্ৰিশ নম্বৰ প্ৰশ্ন, জনতা চৰকাৰ ভাঙি যোৱাৰ পিছত মধ্যৱৰ্তীকালীন নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল আৰু এই নিৰ্বাচনত কোনটো দলে জয়লাভ কৰিছিল? উত্তৰ, ঊনৈশশ আশী চনত মধ্যৱৰ্তীকালীন নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু এই নিৰ্বাচনত কংগ্ৰেছ দলে পুনৰ জয়লাভ কৰিছিল। একত্ৰিশ নম্বৰ প্ৰশ্ন, মণ্ডল আয়োগ কোনখন চৰকাৰে নিযুক্তি দিছিল, কেতিয়া দিছিল আৰু আয়োগখনৰ পৰামৰ্শ কি আছিল? উত্তৰ, 1979ৰ 1 জানুৱাৰীত জনতা দলৰ চৰকাৰখনে মণ্ডল আয়োগ নিযুক্তি দিছিল। বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিন্দেশ্বৰী প্ৰসাদ মণ্ডল আছিল এই আয়োগখনৰ অধ্যক্ষ। এই আয়োগখনে কিছুমান পৰামৰ্শাৱলী দাঙি ধৰিছিল। এক নম্বৰ, চৰকাৰী চাকৰি বা শিক্ষানুষ্ঠানত 27% পদ আৰু আসন অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে সংৰক্ষিত কৰিব লাগে। দুই নম্বৰ, অনুসূচিত জাতি আৰু জনজাতিৰ দৰে একেধৰণৰ অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে কল্যাণমূলক কাম কৰিবলৈ চৰকাৰে পুঁজিৰ যোগান ধৰিব লাগে। তিনি নম্বৰ, বৃত্তিমুখী প্ৰশিক্ষণ প্ৰদানৰ ওপৰত গুৰুত্ব দি অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে বিশেষ শৈক্ষিক আঁচনি আৰম্ভ কৰিব লাগে। চাৰি নম্বৰ, ৰাজ্যসমূহত অধিক পৰিমাণে ভূমিৰ গৰাকীসকলে যাতে ধনী কৃষকসকলৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া নহয় তাৰ কাৰণে ভূমি সংস্কাৰ কৰিব লাগে। পাঁচ নম্বৰ, অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলক ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিবলৈ উৎসাহিত আৰু সহায় কৰিব লাগে। আজি ইয়াতে তোমালোকৰ প্ৰশ্ন উত্তৰ শিতানটো শেষ কৰিলোঁ। ধন্যবাদ।